মোৰ ছাত্ৰ ছাত্ৰীসকল আটাই মৰম ল'বা। আজি তোমালোকৰ বাবে শংকৰদেৱ শিশু নিকেতনৰ ৪ৰ্থ শ্ৰেণীৰ অৰ্থাৎ ক্লাছ 4ৰ ইংৰাজীৰ 9 নম্বৰ পাঠ নেতাজী আৱাৰ ফেভাৰিট লিডাৰ এই পাঠটো মই লৈ আহিছোঁ। এই পাঠটো প্ৰথমতে মই তোমালোকক পাঠ কৰি দিম, মন দি শুনিবা, উচ্চাৰণবোৰত অলপ মনোযোগ দিবা। তাৰপিছত আমি শব্দাৰ্থ চাম, তাৰপিছত আমি প্ৰশ্নোত্তৰ আৰু গ্ৰামেটিকেল যিখিনি কাম আছে পাঠটোৰ তলত সেইখিনি কাম কৰিম। আহা তেনেহ'লে আমি এতিয়া সময় নষ্ট নকৰি তোমালোকে বাৰু স্বাধীনতা যুঁজাৰুসকলৰ নামৰ মাজত নেতাজী সুভাষ চন্দ্ৰ বসুৰ নাম শুনিছানে কেতিয়াবা? অসমীয়াত ক'লে আমি সুভাষ চন্দ্ৰ বসু বুলি কওঁ, ইংৰাজীত ক'লে সুভাষ চন্দ্ৰ বোস দেই। সেই সুভাষ চন্দ্ৰ বোস তেওঁৰ বিষয়ে আজি আমি এই পাঠটো পঢ়িবলৈ লৈছোঁ। নেতাজী আৱাৰ ফেভাৰিট লিডাৰ। ফেভাৰিট মানে প্ৰিয়, আমাৰ প্ৰিয় নেতা নেতাজী। Do you know who was Netaji? He was a great freedom fighter of Bharat. At that time, Bharat was under the British rule. He wanted to drive out the British from Indian soil by force. So he fled India and reached Germany. He was the chief of Azad Hind Force. It was known as Indian National Army also. He got help from Japan. His army fought a tough battle against the British. It defeated the British army in Manipur. It was in April 1944 Netaji hoisted the national flag of India there. However, the Indian National Army could not advance owing to shortage of food. Netaji lost the battle, but he taught the British a good lesson. The name of this great hero was Subhash Chandra Bose. He was born in Cuttack on January 23, 1897. He was a brilliant student. He stood forth in the Indian Civil Service examination in England, but he did not join the civil service. He joined the freedom movement under the leadership of Mahatma Gandhi. The brave leader raised the demand of complete independence of India for the first time. Netaji's death is still a mystery. He left Singapore by Japanese plane on August 16, 1945, but he did not return. Netaji was the leader of all Indians. He was against partition of India. He was a true friend of Assam too. Really, Netaji was an able leader of the people. The people of India will remember him forever. এতিয়া
চমুকৈ আমি অসমীয়াত পাঠটো আলোচনা কৰোঁ। প্ৰথমতে তোমালোকক সুধিছে নেতাজীৰ বিষয়ে কৈছে, পৰিচয় দিছে যে তেওঁ এজন ডাঙৰ মহান স্বাধীনতা যুঁজাৰু আছিল। তেওঁ সময়ত ভাৰতবৰ্ষ ব্ৰিটিছৰ অধীনত আছিল আৰু তেওঁ ভাৰত ভূমিৰ পৰা ব্ৰিটিছক জোৰেৰে খেদি পঠিয়াব খুজিছিল। সেইকাৰণে তেওঁ জাৰ্মানীলৈ পলাই গৈছিল। তাত তেওঁ কি কৰিছিল গৈ, এইখিনি কথা কিতাপত নাই। তেওঁ আজাদ হিন্দ ফৌজৰ গঠন কৰিছিল। তেওঁ আজাদ হিন্দ ফৌজৰ নেতা আছিল, চিফ। আৰু এই আজাদ হিন্দ ফৌজটো ইণ্ডিয়ান নেশ্যনেল আৰ্মি বুলিও জনা যায়। তেওঁক এই কামত জাপানৰ সেই সময়ৰ চৰকাৰে সহায় কৰিছিল আৰু তেওঁৰ এই আজাদ হিন্দ ফৌজে ব্ৰিটিছৰ বিপক্ষে এখন বৰ ভীষণ যুদ্ধ কৰিছিল, বৰ ভয়ানক যুদ্ধ কৰিছিল আৰু ব্ৰিটিছবিলাকক তেওঁৰ দলে মণিপুৰত হৰুৱাইছিল। 1944 চনৰ এপ্ৰিল মাহত নেতাজীয়ে ভাৰতবৰ্ষৰ জাতীয় পতাকাখন তাত অৰ্থাৎ মণিপুৰত উত্তোলন কৰিছিল। কিন্তু ইণ্ডিয়ান নেশ্যনেল আৰ্মিয়ে ইয়াতকৈ আৰু বেছি কাম কৰিব নোৱাৰিলে, কাৰণ তেওঁলোকৰ সেই সময়ত খাদ্যৰ অভাৱ হৈছিল। তেওঁলোকে যুদ্ধখন হাৰিলে আৰু কিন্তু ব্ৰিটিছক তেওঁলোকে এটা ভাল শিক্ষা দিলে। এই যিজন মহান নায়ক, তেওঁৰ নামেই হৈছে সুভাষ চন্দ্ৰ বোস। তেওঁৰ জন্ম হৈছিল 1897 চনত 23 জানুৱাৰীত কটকত, উৰিষ্যাত। তেওঁ এজন চোকা বুদ্ধিৰ ছাত্ৰ আছিল। তেওঁ সেই সময়ত ইংলেণ্ডত অনুষ্ঠিত হোৱা ইণ্ডিয়ান চিভিল ছাৰ্ভিচ এক্সামিনেশ্যনত, ইণ্ডিয়ান চিভিল ছাৰ্ভিচ মানে কি, ICS, তাত তেওঁ ইংলেণ্ডৰ ভিতৰত 4ৰ্থ স্থান দখল কৰিছিল। কিন্তু সেই হ'লেও তেওঁ প্ৰশাসনিক বিষয়া নহৈ তেওঁ কি কৰিলে, মহাত্মা গান্ধীৰ নেতৃত্বত সেই সময়ত যি স্বাধীনতা আন্দোলন আৰম্ভ হৈছিল, তেওঁ তাত যোগদান কৰিলে। এই সাহসী নেতাজনেই প্ৰথমবাৰৰ বাবে ভাৰতবৰ্ষক পূৰ্ণাংগ স্বাধীনতা দিয়াৰ দাবী জনালে। নেতাজীৰ মৃত্যুটো আজিও ৰহস্য হৈ থাকিল। তেওঁ এখন এৰোপ্লেনত ছিংগাপুৰ এৰিছিল, জাপানী প্লেন এখনত। সেইটো আছিল 1945 চনৰ কথা। 1945 চনৰ আগষ্ট মাহৰ 16 তাৰিখে তেওঁ ছিংগাপুৰৰ পৰা আহি আছিল এখন জাপানী প্লেনত, কিন্তু তেওঁ ঘূৰি আহি ভাৰত নাপালেহি। তেওঁ গোটেই ভাৰতবাসীৰ নেতা। তেওঁ ভাৰতবৰ্ষৰ দুভাগ হোৱাৰ কথাটো বিৰোধিতা কৰিছিল আৰু তেওঁ অসমৰ মানুহৰো এজন প্ৰকৃত বন্ধু আছিল। তেওঁ এজন সক্ষম নেতা আছিল আৰু ভাৰতবৰ্ষৰ মানুহে তেওঁক চিৰদিনৰ কাৰণে মনত ৰাখিব। এতিয়া এই যে
পাৰ্টিশ্যনৰ কথা ক'লোঁ, বিভাজন, কি বিভাজনৰ কথা ক'লোঁ? ভাৰত যেতিয়া স্বাধীন হৈছিল তেতিয়া ভাৰতখন দুভাগ হৈছিল। ভাৰতবৰ্ষ এভাগ হ'ল ভাৰত, আন ভাগ হ'ল পাকিস্তান। এই যে ভাগ কৰাৰ কথাটো, ভাৰতবৰ্ষখন ভাগ কৰাৰ কথাটো লৈ নেতাজীয়ে সন্মত নাছিল। নেতাজীয়ে নহয়, সেই সময়ত বহুত নেতাই সন্মত নাছিল। কিছুমান নেতাই কি কৰিলে, মুছলিমসকলক পাকিস্তানত দি দিলে আৰু পাকিস্তানখন সম্পূৰ্ণৰূপে এখন মুছলিম ৰাষ্ট্ৰ কৰি দিলে আৰু ভাৰতবৰ্ষখন সাৰ্বভৌম ধৰ্মনিৰপেক্ষ, অৰ্থাৎ সকলো ধৰ্মৰ মানুহ থাকিব পৰাকৈ এখন দেশ হিচাপে স্বীকৃত হ'ল। এই যে ভাৰত, হিন্দুস্তান আৰু পাকিস্তান ভাগ হ'ল, এই ভাগ কৰা কথাতে বহুত নেতাই আপত্তি কৰিছিল। তাৰ ভিতৰত নেতাজী সুভাষ চন্দ্ৰ বসু এজন আছিল। এতিয়া আহাচোন আমি পাঠটোৰ টান টান শব্দখিনি চকু ফুৰাওঁ আৰু অৰ্থবিলাক অকণমান অসমীয়াত জানি লওঁ, তেতিয়া আমাৰ পাঠটো পঢ়োঁতে বুজিবলৈ সুবিধা হ'ব। প্ৰথমটো শব্দ হৈছে ফ্ৰীডম ফাইটাৰ। ফ্ৰীডম ফাইটাৰ মানে হৈছে স্বাধীনতা যুঁজাৰু। ড্ৰাইভ আউট, ড্ৰাইভ আউট মানে খেদি পঠিওৱা। হইষ্ট, হইষ্ট মানে উত্তোলন কৰা। ডিফিট, ডিফিট মানে হৰুৱা বা পৰাস্ত কৰা। শ্বৰ্টেজ মানে অভাৱ হোৱা। ব্ৰিলিয়েণ্ট, তীক্ষ্ণ বুদ্ধি সম্পন্ন। ডিমাণ্ড, দাবী। মিষ্ট্ৰি, ৰহস্য। পাৰ্টিশ্যন, পাৰ্টিশ্যন মানে বিভাজন। এতিয়া প্ৰশ্নোত্তৰখিনিলৈ আহা। প্ৰথম প্ৰশ্নটো দিছে, হু ৱাজ নেতাজী? নেতাজী কোন আছিল? উত্তৰত আমি লিখিম, নেতাজী ৱাজ এ গ্ৰেট ফ্ৰীডম ফাইটাৰ অফ আৱাৰ কাণ্ট্ৰি। নেতাজী আমাৰ দেশৰ এজন মহান স্বাধীনতা যুঁজাৰু আছিল। হি ৱাজ দ্য চিফ অফ আজাদ হিন্দ ফৌজ। তেওঁ আজাদ হিন্দ ফৌজৰ সৰ্বাধিনায়ক আছিল। তাৰ পিছৰ প্ৰশ্নটো চোৱা, হু ৱাজ দ্য চিফ অফ দ্য আজাদ হিন্দ ফৌজ? এইটো তোমালোকে ইতিমধ্যে গম পালাই। নেতাজী ৱাজ দ্য চিফ অফ আজাদ হিন্দ ফৌজ। তাৰ পিছৰ প্ৰশ্নটো চোৱা, হোৱাট ৱাজ দ্য নেম অফ নেতাজী? নেতাজীৰ নাম কি আছিল? আনচাৰ হ'ব, নেতাজীজ নেম ৱাজ সুভাষ চন্দ্ৰ বস। নেতাজীৰ নাম আছিল সুভাষ চন্দ্ৰ বসু। এতিয়া কিতাপৰ তলত এইকেইটাই প্ৰশ্ন দিয়া আছে। আমি তাৰ পাঠটোৰ মাজৰ পৰাও দুই এটা প্ৰশ্ন আলোচনা কৰিম, কাৰণ কেতিয়াবা তাৰ মাজৰ পৰাও দি দিয়ে। আমাক যদি সোধা যায়, হোৱাট ডিড নেতাজী ৱান্ট টু ডু? নেতাজী কি কৰিবলৈ বিচাৰিছিল? আমি লিখিব লাগিব, নেতাজী ৱান্টেড টু ড্ৰাইভ আউট দ্য ব্ৰিটিছ ফ্ৰম দ্য ছইল অফ ইণ্ডিয়া। নেতাজীয়ে ভাৰতৰ মাটিৰ পৰা ব্ৰিটিছবিলাকক খেদি পঠিয়াবলৈ, জোৰেৰে খেদি পঠিয়াব বিচাৰিছিল। হোৱাট ৱাজ ন'ন এজ ইণ্ডিয়ান নেশ্যনেল আৰ্মি? ইণ্ডিয়ান নেশ্যনেল আৰ্মি বুলি কাক জনা যায়? উত্তৰ হ'ব, আজাদ হিন্দ ফৌজ ৱাজ ন'ন এজ ইণ্ডিয়ান নেশ্যনেল আৰ্মি। আজাদ হিন্দ ফৌজক ইণ্ডিয়ান নেশ্যনেল আৰ্মি নামেও জনা যায়। হোৱেৰ ডিড আজাদ হিন্দ ফৌজ ডিফিট দ্য ব্ৰিটিছ? আজাদ হিন্দ ফৌজে ব্ৰিটিছক ক'ত পৰাস্ত কৰিছিল বা হৰুৱাইছিল? আজাদ হিন্দ ফৌজ ডিফিটেড দ্য ব্ৰিটিছ ইন মণিপুৰ। আজাদ হিন্দ ফৌজে ব্ৰিটিছক মণিপুৰত হৰুৱাইছিল। ৱেন এণ্ড হোৱেৰ ৱাজ সুভাষ চন্দ্ৰ বস বৰ্ণ? সুভাষ চন্দ্ৰ বসু জন্ম ক'ত হৈছিল? সুভাষ চন্দ্ৰ বস ৱাজ বৰ্ণ অন January 23, 1897 ইন কটক। তেওঁৰ হোৱেন এণ্ড হোৱেৰ বুলি কৈছে, ক'ত কেতিয়া জন্ম হৈছিল, কেতিয়া ক'ত। গতিকে আমি দুইটা কথা লিখিব লাগিব। সুভাষ চন্দ্ৰ বসুৰ 23 জানুৱাৰী 1897 চনৰ 23 জানুৱাৰীত কটকত জন্ম হৈছিল। হোৱাট ৱাজ হিজ ৰেংক ইন দ্য ইণ্ডিয়ান চিভিল ছাৰ্ভিচ এক্সাম? সুভাষ, আনচাৰ হ'ব, সুভাষ চন্দ্ৰ বস ষ্টুড ফ'ৰ্থ ইণ্ডিয়ান
in the Indian Civil Service exam in England. এতিয়া সুভাষ চন্দ্ৰ বসু ইণ্ডিয়ান চিভিল ছাৰ্ভিচ এক্সামত ইংলেণ্ডৰ ভিতৰতে চতুৰ্থ হৈছিল। পঞ্চম প্ৰশ্নটো হ'ল why is Netaji's death still mystery? নেতাজীৰ মৃত্যুটো এতিয়াও কিয় ৰহস্য? আমাৰ উত্তৰ হ'ব নেতাজী left for Singapore by a Japanese plane. নেতাজীয়ে ছিংগাপুৰলৈ এক মিনিট সৰি হি লেফট ছিংগাপুৰ দেই হি লেফট ফৰ ছিংগাপুৰ নহয় নেতাজী লেফট ছিংগাপুৰ by a Japanese plane on August 16, 1945. 1945 চনৰ 16 আগষ্টত গান্ধীজীয়ে জাপানীজ প্লেন এখনত উঠি ছিংগাপুৰ এৰিছিল। বাট হি ডিড নট ৰিটাৰ্ণ, কিন্তু তেওঁ ঘূৰি আকৌ দেশৰ মাটিলৈ ঘূৰি নাহিল। চ' হিজ ডেথ ইজ ষ্টিল এ মিষ্ট্ৰী, সেইকাৰণে তেওঁৰ মৃত্যুটো এতিয়াও ৰহস্য হৈ থাকিল। তাৰপিছত এতিয়া আমি 2 নম্বৰ প্ৰশ্নটোলৈ আহোঁ। কিতাপত 2 নম্বৰ প্ৰশ্নটোত ফিল ইন দ্য ব্লেংকছ দিছে। খালী জেগাবোৰ য'ত আছিল তাত আমি ৰঙাৰে আঁচনি দিছোঁ, তাত কি লিখিব লাগিব সেইটো লিখি দিছোঁ। এ সুভাষ চন্দ্ৰ ব'ছ ৱাজ বৰ্ণ অন January 23, 1897. Subhash Chandra Bose was born on January 23, 1897. B. Netaji taught the British a good lesson. C. Netaji was against the British rule in India. তাৰপিছত নেতাজী ৱাজ দ্য লিডাৰ অফ অল ইণ্ডিয়ানছ। নেতাজী ৱাজ দ্য লিডাৰ অফ অল ইণ্ডিয়ানছ। চৰি এইটো হি ৱাজ এগেইনষ্ট দেই নেতাজী ৱাজ এগেইনষ্ট নেতাজী হি ৱাজ এগেইনষ্ট বুলি আছে, এইটো চি নে হি ৱাজ এগেইনষ্ট, এইটো মোৰ লিখোঁতে অকণমান ভুল হৈ গ'ল। হি ৱাজ এগেইনষ্ট দ্য পাৰ্টিশ্যন অফ ইণ্ডিয়া হ'ব, পাৰ্টিশ্যন অফ ইণ্ডিয়া দেই, এইটো হ'ব পাৰ্টিশ্যন অফ ইণ্ডিয়া। কামবোৰ লৰালৰিকৈ কৰিলে কেতিয়াবা বৰ হেৰি হৈ যায়। হি ৱাজ এগেইনষ্ট পাৰ্টিশ্যন অফ ইণ্ডিয়া, এইটো অফ হ'ব লাগে, পাৰ্টিশ্যন অফ ইণ্ডিয়া। Netaji was the leader of all Indians. Indian National Army fought a tough battle against the British. এইখিনিতে এই পাঠটো শেষ হৈছে। এতিয়া তোমালোকে এই পাঠটো কিবাবাৰ পঢ়ি চাবা, মোৰ পঢ়াটো শুনি ল'বা সম্পূৰ্ণকৈ, ভিডিঅ'টো স্কিপ নকৰিবা, সম্পূৰ্ণকৈ চাবা। যিমানবাৰ চোৱা সম্পূৰ্ণকৈ চাবা, তেতিয়া তোমালোকৰ গোটেইখিনি কথা সহজে মনত থাকিব। যদি আধা আধাকৈ চোৱা তেতিয়া তোমালোকৰ মনত নাথাকিব গোটেইখিনি বস্তু। গতিকে পঢ়িবলৈও সহজ হ'ব, বুজিবলৈও সহজ হ'ব। এই গোটেই কথাবোৰৰ কাৰণে তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চোৱাটো দৰকাৰ। তেনেহ'লে আজিলৈ এৰিছোঁ, এই পাঠটো ইমানতে শেষ হৈছে। তোমালোকে ভাল ধৰণে অভ্যাস কৰিবা আৰু তোমালোকে মই আশা কৰোঁ যে বুজি পাবা। যদি কিবা বুজি নোপোৱা আৰু থাকি যায়, 2-3বাৰ ভিডিঅ'টো চাবা, সিমানতো বুজি নাপালে মোক তোমালোকে কমেণ্ট বক্সত লিখিবা। ধন্যবাদ।